নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটি নতুন ভিডিঅ' লৈ লুইটৰ বাতৰি আপোনালোকৰ কাষলৈ আহি সাজু হ'ল বন্ধু বান্ধৱীসকল আজি আমি আপোনালোকৰ বাবে আগবঢ়াইছোঁ এটি বিশেষ খবৰ জনপ্ৰিয় অভিনেতা বংকিম শইকীয়া আৰু অভিনেত্ৰী অনিছা হাজৰিকাৰ ফালৰ পৰা আহিছে এটি খুবেই বেছি ডাঙৰ সুখবৰ পিছে খবৰটো কি নিশ্চয় আপোনালোকে জানিবলৈ ইচ্ছা কৰি আছে সেই আপোনালোকে ভিডিঅ'টো শেষলৈ চাব বন্ধু বান্ধৱীসকল অভিনেতা বংকিম শইকীয়াৰ অভিনয় চাই আপোনালোকৰ বাৰু কেনেকুৱা লাগে আমাক জনাবলৈ নাপাহৰিব ইমান দিনে আপোনালোকে ৰং টিভিত এখন ধাৰাবাহিক চাই আছিলে আৰু সেই ধাৰাবাহিকখনৰ নাম আছিলে ৰাগ অনুৰাগ পিছে ৰাগ অনুৰাগ ধাৰাবাহিকখন আপোনালোকে চাইছেনে নামক জনাবলৈ নাপাহৰিব পিছে ৰাগ অনুৰাগ ধাৰাবাহিকখন যোৱাকালি অন্তিম হ'ল আৰু আপোনালোকৰ মাজলৈ আহি আছে অহা এঘাৰ মাৰ্চ তাৰিখে অৰ্থাৎ অহাকালিৰ পৰা এখন নতুন ধাৰাবাহিক ৰং টিবিদ আৰু সেই ধাৰাবাহিকখনৰ নাম হৈছে পুৱতি তৰা পুৱতি তৰা ধাৰাবাহিকখনত আপোনালোকে দেখিবলৈ পাব জনপ্ৰিয় অভিনেতা বংকীম শইকীয়াৰ লগতে আপোনালোকে দেখিবলৈ পাব অনিছা হাজৰিকাক অনিছা হাজৰিকাক আপোনালোকে ইমান দিনে দেখিবলৈ পাইছিলে ৰং টিভিত এখন ধাৰাবাহিক চলিছিলে নাম আছিলে কহুৱা বনৰ চাহ তাত আপোনালোকে দেখিবলৈ পাইছিলে অনিছা হাজৰিকাক আৰু অহাকালি অৰ্থাৎ এঘাৰ মাৰ্চ তাৰিখৰ পৰা আপোনালোকে চাবলৈ পাব পুৱতি তৰা ধাৰাবাহিকত অনিছা হাজৰিকা আৰু বংকিম শইকীয়াক একেলগে আৰু এই ধাৰাবাহিকখন সম্প্ৰচাৰিত হ'বলৈ গৈ আছে প্ৰতি সোমবাৰৰ পৰা শনিবাৰলৈকে নিশা ন বজাত অৰ্থাৎ ৰাগ অনুৰাগ ধাৰাবাহিকৰ ঠাইত আপোনালোকে চাবলৈ পাব পুৱতি তৰা ধাৰাবাহিক বাৰু এইখন ধাৰাবাহিক চাবলৈ কোনে কোনে ৰৈ আছে মোক জনাবলৈ নাপাহৰিব